লুঙাইত বাহাৰ পূজাৰ নামত অশ্লীল নৃত্য, স্বল্প বহনাত যুৱক যুৱতীৰ নৃত্য বঙাইগাঁৱৰ লেংটি সিঙত, দৰ্শকৰ শাৰীত ছাত্ৰৰ পৰা বৃদ্ধলৈ, যি সময়ত ৰাজ্যত ধৰ্ষণ নাৰী নিৰ্যাতনৰ দৰে ঘটনা সংঘটিত হৈ আহিছে, সেই সময়ত একাংশ লোকে বঙাইগাঁৱত বাঁহৰ পূজাৰ নামত পোহৰ মেলিছে অশ্লীল নৃত্যৰ নামত। এয়া কি অৰ্ধ উলংগ হৈ নৃত্য কৰিছে যুৱক যুৱতীয়ে, নৃত্য উপভোগ কৰিছে বৃদ্ধৰ পৰা ছাত্ৰলৈ সকলোৱে একেলগে, কিন্তু সকলো দেখিও নীৰৱ হৈ আছে আৰক্ষী প্ৰশাসন। আৰক্ষীৰ এই নীৰৱতাত ক্ষোভ উজাৰিছে স্থানীয় দল সংগঠনে। নৃত্যৰ নামত অশ্লীলতাৰ পোহৰ মেলাৰ পিছতো কিয় নীৰৱ আৰক্ষী প্ৰশাসন? এই অশ্লীল নৃত্য আয়োজন কৰা উদ্যোক্তাৰ পৰা আৰক্ষী প্ৰশাসনে পাইছে নেকি বৃহৎ অংকৰ মোটা ধন? উদ্বেগজনকভাৱে ৰাজ্যত বৃদ্ধি পোৱা নাৰী নিৰ্যাতনৰ ঘটনাৰ পিছতো এনেধৰণৰ কাৰ্যকলাপত কোনো কাণসাৰ দিয়া নাই আৰক্ষী প্ৰশাসনৰ বৰমৰীয়াই। এই কাৰ্যৰ তীব্ৰ বিৰোধিতা কৰি তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে সচেতন মহলে। বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মা, নিউজ 18, অসম নৰ্থ ইষ্ট।